এগৰাকী নবম শ্ৰেণীত অধ্যয়ন কৰি থকা ছাত্ৰক বিনা কাৰণত কাকোপথাৰ আৰক্ষীয়ে নিৰ্মমভাৱে মাৰপিট কৰাৰ অভিযোগত উত্তপ্ত হৈ পৰিছে কাকোপথাৰ আৰক্ষী থানাৰ চৌহদ। ডুমডুমা হুনলাল উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ নৱমমান শ্ৰেণীৰ ছাত্ৰ ৰাজনেওগক মঙলবাৰে নিশা কাকোপথাৰ আৰক্ষী থানাৰ উপ পৰিদৰ্শক হেমন্ত হাজৰিকাৰ নেতৃত্বত যোৱা আৰক্ষীৰ দলটিয়ে কোনো কাৰণ নোহোৱাকৈ মৰিয়াই খুচিয়াই অচেতন অৱস্থাত কাকোপথাৰ আৰক্ষী থানালৈ লৈ আনে। আৰক্ষীয়ে ছাত্ৰজনক ইমান বেয়াকৈ মাৰপিট কৰে যে ছাত্ৰজনে খোজ কাঢ়িব নোৱাৰাৰ অৱস্থা হয়। ভাগ লাগিছে, টোপনি গ'লোগৈ, তাৰপিছত দৰ্জা চৰ্জা ভাঙি মোক বেচনাৰ পৰা চুচুৱাই চুচুৱাই মাৰিলে, মাৰি মেলি পুৰা মাৰপিট কৰি আনিলে। তাৰপিছত পুলিচে কামাণ্ডো চাৰিটা গৈছিলে, আৰু এছ আই এজন গৈছিলে, আৰু ড্ৰাইভাৰজন গৈছিলে আকৌ। তাৰপিছত চুচুৱাই চুচুৱাই মাৰিলে মোক, তাত বহুত মাৰিলে। তাৰপিছত আহি ইয়াত আকৌ মাৰিলে থানাৰ ভিতৰত ভৰাই কিনি ৰুমত ভৰাই লৈ মাৰিলে। তাৰপিছত গাড়ীত হস্পিটেল নিওঁ বুলি ক'লে এই যোনকেইটা মাৰিছিলে এইকেইটাই। তাৰপিছত মাহঁত আহিলে, মই দৰ্জা খুলি কিনি মাহঁতৰ ওচৰত গ'লোগৈ এনেকৈ লেঙেৰাই লেঙেৰাই। তাৰপিছত সেইকেইটা পুলিচকেইটা এইপিনে গ'লগৈ গোটেইকেইটা যোনে মাৰিছিলে। তাৰপিছত অঁ থানাৰ ভিতৰত মাৰিলে এছ আই এইটোৱে মাৰিলে। গম নাপাওঁ, ভালকৈ চিনিও নাপাওঁ। অঁ পঢ়ি আছোঁ ক্লাছ নাইনত, নাইনৰ এক্সাম দি থৈছোঁ। ঘটনাটো বিয়পি পৰাৰ লগে লগে মৰাণ ছাত্ৰ সন্থা আৰু স্থানীয় ৰাইজে আজি কাকোপথাৰ আৰক্ষী চকী ঘেৰাও কৰি প্ৰতিবাদ সাব্যস্ত কৰাৰ লগতে ঘটনা সংঘটিত কৰা আৰক্ষীৰ ওপৰত বিহিত ব্যৱস্থা লোৱাৰ দাবী উত্থাপন কৰে। চৌবিছ ঘণ্টাৰ ভিতৰত দোষী আৰক্ষী বিষয়াগৰাকীৰ লগতে আৰক্ষীৰ দলটিৰ ওপৰত বিহিত ব্যৱস্থা গ্ৰহণ কৰি শাস্তি প্ৰদান নকৰিলে ইয়াতকৈ তীব্ৰতৰ আন্দোলন গঢ়ি তোলাৰ হুংকাৰ প্ৰদান কৰে মৰাণ ছাত্ৰ সন্থাৰ লগতে স্থানীয় ৰাইজে। হেমন্ত হাজৰিকাৰ লগত যোৱা এটা পাঁচজনীয়া দলে ৰজাগড় গাঁৱত শুই থকা অৱস্থাত এজন শিশুক মাৰধৰ কৰে, গুৰিয়াই ঘুচিয়াই থানালৈ লৈ আহে। ইয়াৰ পিছত কোনো ধৰণৰ তেওঁলোকে চিকিৎসা প্ৰদান কৰা নাই। এগৰাকী শিশুক তেওঁলোকে মাৰধৰ কৰিছে আৰু এই কাৰ্যক মহদুমৰাণ ছাত্ৰ সন্থাই আমি তীব্ৰ বিৰোধিতা কৰিছোঁ আৰু গৰিহণা দিছোঁ। অনতিপলমে যিসকল হেমন্ত হাজৰিকাৰ নেতৃত্বত যিকেইজন পুলিচে এই শিশুজনক মাৰধৰ কৰিছিল তেওঁলোকক উচিত ন্যায় প্ৰদান কৰিব লাগিব, তেওঁলোকক শাস্তি প্ৰদান কৰিব লাগিব। তেওঁলোকক অনতিপলমে চৰকাৰৰ ফালৰ পৰা যি ব্যৱস্থা প্ৰদান কৰিব লাগে, পুলিচ প্ৰশাসনে যি ব্যৱস্থা প্ৰদান কৰিব লাগে অনতিপলমে প্ৰদান কৰিব লাগে। আৰু যিগৰাকী শিশুক মাৰধৰ কৰিছে তেওঁলোক চিকিৎসা প্ৰদান কৰিব লাগে। আৰু লগত যোৱা যিজন লগত তেওঁলোকৰ লগত যিগৰাকী ড্ৰাইভাৰ গৈছিলে, ড্ৰাইভাৰগৰাকীয়ে মাৰধৰ কৰিছে। ইয়াত পুলিচ প্ৰশাসনে সম্পূৰ্ণ ক্ষমতা অপব্যৱহাৰ কৰিছে। পুলিচ প্ৰশাসনৰ এনে নিকৃষ্ট কাণ্ডক আমি ধিক্কাৰ জনাইছোঁ। অনতিপলমে যদি দোষীয়ে শাস্তি নাপায়, যদি হেমন্ত হাজৰিকাৰ লগতে ইয়াৰ লগত জড়িত যোৱা যি চাৰিজন কামাণ্ডো ড্ৰাইভাৰ আছে তেওঁলোকে যদি শাস্তি নাপায়, তেনেহ'লে কিন্তু আমি হাত সাৱতি বহি নাথাকোঁ, ইয়াৰ বিৰুদ্ধে গণতান্ত্ৰিক আন্দোলন গঢ়ি তুলিম। আমি অনতিপলমে অসমৰ পুলিচ প্ৰশাসনক আহ্বান জনাইছোঁ, অসম চৰকাৰক আহ্বান জনাইছোঁ, অনতিপলমে তেওঁলোকৰ বিৰুদ্ধে দৃষ্টান্তমূলক শাস্তি হওক, অন্যথা কিন্তু আমি হাত সাৱতি বহি নাথাকোঁ, আমি আন্দোলন গঢ়ি তুলিম। ইফালে এই ঘটনা পোহৰলৈ অহাৰ পিছতে আৰক্ষীৰ ঊৰ্ধ্বতম কৰ্তৃপক্ষই এ এছ আই গৰাকীক নিলম্বন কৰা বুলি জানিব পৰা গৈছে। মদ খাই বৈ নিচা হৈ আহিছে, আহি মোক ল'ৰাই মই আমি আছোঁ, মামাৰ আগত বেয়া বেয়া ব্যৱহাৰ কৰিছে মোক, বেয়া কথা বেয়া ব্যৱহাৰ কৰাৰ কাৰণে ক'লোঁ, কৰাৰ কাৰণে ইহঁতে আহি পিনি থানাত কি ক'লে নাজানো, গ'ল গৈ পিনি পুলিচে ৰাতি ল'ৰাটো মই ভাত খাব গৈছিলোঁ, অকণমান দেৰি থকা বুলি ক'লোঁ, থকাৰ পাছত সি কি ক'লে, ভাত খাব যোৱা আগতেই ল'ৰাটো মাৰি মেলি মানে দোকান মোৰ গোটেই দোকান ভাঙিলে, বস্তু চস্তু চব খতম কৰিলে, খতম কৰাৰ পাছত চকীবিলাকো ভাঙিলে। তাৰপিছত মোৰ মানে পাছত পইচা চইচা থৈ দিছিলোঁ, সেইখিনিও নাই, একো মানে নাই। তাৰপিছত সিহঁতে মাৰি মেলি ল'ৰাটো লৈ আনিলে, আহি মই পাছোঁহি, কোৱাৰ পাছত ল'ৰাটো ইয়াত দেখিছোঁহি। ব্যুৰো ৰিপৰ্ট, নিউজ নেক্সট।